মোৰ দৰে কাৰ কাৰবাৰ পানীপুৰি দেখিলে মুখৰ পানী ওলাই ক'বচোন দেই, সকলোৰে প্ৰিয়ই চাগে নহয়নে? আজি এয়া পানীপুৰি খাম, আৰু এয়া পানীপুৰি মছলা, আৰু এয়া পানীপুৰিখিনি গোটেইখিনি এতিয়া আমি তেলত ভাজি ল'ম পোনপ্ৰথমে। তাৰ আগত এয়া আলুখিনি বইল কৰি ল'লোঁ, আৰু এতিয়া প্ৰথমে এয়া পানীপুৰি বনাই লওঁ। অকণমান গৰম পৰিলে আচলতে টেঙাটো অলপ বেছি দি পেলাই খাই খুব বেছি ভাল লাগে, খাওঁ খাওঁ লাগেই আৰু খুব মন যায় খাবলৈ। সেইকাৰণে আজি ভাবিলোঁ অকণমান গৰমটো বেছি, সেইকাৰণে পানীপুৰিকে খাওঁ বুলি ভাবিলোঁ, আৰু আপোনালোককো দেখুৱাওঁ কেনেকৈ ধৰণে আমি ঘৰতে একেবাৰে চিম্পুলকৈ খাইছোঁ, আৰু পেটৰ কাৰণে খুব নিৰোগী হ'ব যিহেতু আমি চিম্পুলকৈ খাইছোঁ নহয় জানো। এয়া চাওক গোটেইখিনি বনাই পেলাই হৈ গ'ল। এয়া এতিয়া আহিছোঁ মানধনিয়া ছিঙিবলৈ, আছেনে নাই জানো, আছে, অকণমান ওলাই আছে বাৰু, আগবিলাক ছিঙি লৈছোঁ, আৰু যিহেতু ধনিয়াৰ ছিজন নহয় এতিয়া সেইকাৰণে ভাবিলোঁ মানধনিয়াকৈ দি দিওঁ, আৰু বেছি ধুনীয়া গোন্ধাবও নহয় জানো। আৰু এয়া চাওক গোটেইখিনি বেছি বস্তু দিয়াই নাই, আলু, মানধনিয়া আৰু পিঁয়াজ, মানে আদা চাদা একোৱে দিয়া নাই, গোটেইখিনিতে এয়া মিক্স কৰি ল'ম, অকণমান নিমখ দি ল'ম জোখমতে। আৰু পানীপুৰি বুলি ক'লে আচলতে আলুটো মেইন নহয় জানো, আলুটো লাগিবই, তাৰ লগত আৰু কিবাকিবি মিক্স কৰি দিলে বেছি ভাল লাগে। এয়া জলকীয়াও অকণমান কাটি লৈছোঁ, কেঁচা জলকীয়া। এয়া পানী এবাতি লৈছোঁ, মানে আধা লিটাৰতকৈ অকণমান কম লৈছোঁ, আৰু যিহেতু মছলাখিনিত চব মিক্স হৈয়ে থাকে সেইকাৰণে ভাবিলোঁ গোটেইখিনি পানীতে ইয়াত দুচামুচ দি দিওঁ, আৰু হৈ যাব, ইমান বেছিও দৰকাৰ নাই। আৰু যিহেতু ইয়াত চব মিক্স হৈ থাকে, টেঙা পাত, নিমখ, মানে ক'লা নিমখ হওক বা হজমোলা, আমি যে কওঁ হজমোলা বুলি, সেই হজমোলাও থাকে, হজমোলা গোন্ধটো আহে মানে, গতিকে গোটেইখিনি মিক্স হৈ থাকে। খাবলৈ এইটো পানীটো বহুত বেছি টেষ্টি, আৰু আমি ঘৰতো বিভিন্ন ধৰণৰ টেঙা দি পেলাই বনায়ো ল'ব পাৰোঁ অৱশ্যে, কিন্তু একেবাৰে সহজকৈ একেবাৰে খুব কম সময়তে বনাই খালোঁ, সেইকাৰণেই তেনেকৈ ডাইৰেক্ট ৰেডিমেডটোকে কিনি আনিলোঁ। এয়া শেষত একেবাৰে খোৱাৰ পৰ্ব, খাই চাইছোঁ, আৰু এইটোতো মোৰ বেয়া লাগে বুলি মই ক'বই নোৱাৰোঁ, কাৰণ মোৰ এইটো অল টাইম ফেভাৰেট হয়। আৰু আপোনালোকৰ কেনেকুৱা লাগে খাই এইটো বস্তু মোক জনাব দেই, খুব বেছি ভাল লাগে কিন্তু মোৰ।